আজি আমৰ পৰা ষ্টাৰ্ট কৰিম। আম কাটি আছে, আমাৰ বৰৈ কাটি আছে আম। তাৰপিছত পিকনিক খাব আহিছে আমি 12 মাইলত। এয়া শ্বিলঙৰ পৰা আহিছে, সুদূৰ শ্বিলঙৰ পৰা পিকনিক খাব আহিছে। আনা এৰ মাইনু, এৰ মাকব মাকব, এফালে চাওক। মাকব যোগাৰ কৰি আছে পুৰা। মেইন কেছটো মানে বাইদেউহঁতে শ্বিলঙৰ পৰা আহিছে, সেইকাৰণে এই বৰৈ আৰু মই পাৰ্টি দিছোঁ সিহঁতক। লোকেল আম আনি দিছো আমাৰ ইয়াৰ গাঁৱৰ আম। তো আজি পাৰ্টি খুৱাবলৈ আহিছো 12 মাইলত। পইচাটো অকল বাইদেউ দিছে বাৰু, বাকী পাৰ্টিটো আমি দিছো, হয় নহয়? বহুত দিন হ'ল ভিডিঅ' দিয়া নাই, অলপ প্ৰব্লেম হৈ আছিলে, তাৰপিছত সময়ো এনেকুৱা পোৱা নাছিলো, তো সেইকাৰণে ভিডিঅ' দিয়া নাছিলো। এতিয়া পা উইকলি এটা এটা ভিডিঅ' দিম বুলি ভাবিছো। এফালে চোৱা, হাই কৰা। হাই, তোমাৰ নামটো কৈ দিয়া। নিকৃষ্ণা মেলি। ক'ত থাকা তুমি? তেজপুৰ। এয়া 12 মাইল, জেগাটোৰ নাম 12 মাইল হয়। এয়া এইটো পাৰে নামেৰি আছে, নামেৰি নেশ্যনেল পাৰ্ক, আৰু এইটো 12 মাইলৰ পাৰত খাই আছে আজি পাৰ্টি। এই নতুন ইউটিউবাৰ এটাই ভিডিঅ' বনাই আছে আজি। কেনেকুৱা লাগিছে আমটো? ইয়ামি। খাই চোৱাচোন এবাৰ। টেঙা। এয়া আজি আইটেম আছে গাহৰি, গাহৰি পুৰিম, এইটো বইল কৰি লৈছোঁ, এইটো পুৰিম, আধা পুৰিম আধা ভাজিম, আৰু যিমান খায় আৰু। এই গামলা লৈ আহিছোঁ, তাৰপিছত আৰু আছে চিকেন আছে, আমাৰ ইয়াত গাহৰি নোখোৱা মানুহ আছে, তো সেয়া বনাই আছোঁ। হালধি দিছে, একচুৱেলি পিঁয়াজ লগোৱাটো দেখাব নাপালোঁ, আদা নহৰু গুচাই আছিলোঁ, তো নিমখ দিয়ক মাকো। আজি মই বনাই দিছোঁ আৰু। এয়া মাংস গাহৰি, গাহৰি মাংস এতিয়া দি দিম। বুঢ় তই অলপ উঠিয়া না, মাংসটো অকণমান দি দেচোন। মাংসটো দি দে বুঢ়, এই এই লম্বা লম্বাবিলাক দে। এইটোৱে আচল বস্তুটো, ফকা চাইছে নাই? এয়া চাওক আম বৰ, এবাৰ এটা খাই চাচোন। পানী ওলাই গৈছে মুখৰ পৰা। হাতটো বাত হল এনেকে এনেকে ফালতু ছোৱালী নাচবোলে নাচ পাৰি কৰাই নিম পানী পানী হগে গাহৰি বনোৱা হ'ল।
Next video lock pas sama lo.